সন্মানীয় ভিউয়ার্স, যিকোনো নতুন বস্তু এটাই পুনে পুনে আকোৱালি লোৱাটো সঁচাকৈয়ে অকমান হ'লেও টান কাম নহয়নে? হয়, মই ইনষ্টেণ্ট দাইল খিচিৰিৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এইবাৰ আমাৰ ICDSত অংগনবাদী চেণ্টাৰত ইনষ্টেণ্ট দাইল খিচিৰিৰ যোগান ধৰা হৈছে। পেকেটৰ বস্তু হয় আৰু এই খাদ্যখিনি অহাৰ লগে লগে আমাৰ অংগনবাদী কৰ্মী সুপাৰভাইজাৰসকলে অকমান হ'লেও বিপাঙত পৰিছে যে এইখিনি খাদ্য কেনেকৈনো প্ৰস্তুত কৰা হ'ব বা কেনে ধৰণৰ বা বস্তু এইখিনি, আৰু লগতে আমাৰ বেনিফিচিয়াৰীখিনিও এইখিনি বস্তু সহজভাৱে লয় নে নলয়, খায় নে নাই, এনেকুৱা নানান ধৰণৰ সমস্যাত পৰিছে। আৰু কেনেদৰে প্ৰস্তুত কৰিব লাগিব, কেনেদৰে প্ৰস্তুত কৰিলে ভাল হ'ব, এই লৈ সঁচাকৈ অকমান হ'লেও বিপাঙত পৰিছে নহয়নে? আহকচোন জানি লওঁ আচলতে এই ইনষ্টেণ্ট দাইল খিচিৰিটো সেই বস্তুটো আচলতে চৰকাৰে বা কিয় যোগান ধৰিব লগা হ'ল বা এই খাদ্যখিনি কিমান দূৰ স্বাস্থ্যসন্মত অকমান জানি লওঁ আহক। এই খাদ্যবোৰ নিশ্চয় আপোনালোকে দেখা পাইছে স্ক্ৰীনত। এই খাদ্যবোৰ হ'ল মিলেটছ। আমি যিবিলাকক হয়তো কণী ধান বুলি কওঁ, কোনোবাই কাউন বুলি কওঁ, এই ধৰণৰ খাদ্যবিলাক নিশ্চয় আপোনালোকে চিনি পাইছে। এইবিলাককে মিলেটছ বুলি কোৱা হয়। আৰু এই মিলেটছ খাদ্যবিলাকৰ প্ৰস্তুত কৰোঁতে কিন্তু বা উৎপাদন কৰোঁতে আমাৰ বৰ বেছি কষ্ট নহয়। সেইবিলাকক বেছি যত্নও ল'ব নালাগে, পানীও কম লাগে আৰু সাৰ পানী মানে বেছি দৰকাৰ নহয়, যাৰ কাৰণে এইবিলাক খাদ্য উৎপাদন কৰিবলৈ সহজ। তাৰোপৰি এই খাদ্যবিলাকত যথেষ্ট পৰিমাণে পুষ্টিসন্মত আৰু পুষ্টিকৰ গুণসম্পন্ন পুষ্টিকৰ খাদ্য, আৰু এই খাদ্যবোৰ মানুহে এই খাদ্যবোৰ গ্ৰহণ কৰে, তেতিয়া দেখা যায় যে আমাৰ 50% যিখিনি পুষ্টি আমি এই খাদ্যৰ পৰাই আহৰণ কৰিব পাৰোঁ। যাৰ কাৰণে চৰকাৰে এই খাদ্যবিধক গুৰুত্ব দিছে আৰু আমাৰ ICDSত এই খাদ্যখিনি যোগান ধৰিছে। পেকেটৰ ওপৰত এই ছবিখন চাই নিশ্চয় আপোনালোকে কিছু অনুমান কৰিবই পাৰিছে। ইয়াতে চাওক, ইনষ্টেণ্ট দাইল খিচিৰিত লিখা আছে যে চুজিৰ লগত অন্যান্য পুষ্টিকাৰক উপাদানসমূহৰ যি পুষ্টিৰ গুণেৰে সমৃদ্ধ আৰু যি গৰ্ভৱতী মাতৃ, শিশু আৰু স্তনপান কৰাই থকা মাতৃ সকলক দিনটোৰ প্ৰয়োজনীয় প্ৰায় 50% পুষ্টিৰ যোগান ধৰিব পাৰে। অৰ্থাৎ কিমান উপকাৰী এইটো বুজিব পাৰিছে যে আমাৰ শিশু, মাতৃ লগতে গৰ্ভৱতী মহিলাক পুষ্টিকৰ যিখিনি পুষ্টিৰ প্ৰয়োজন হয় তাৰে 50% এই খাদ্যৰ পৰাই পাব পাৰি। ইয়াতে চাওক কি কি আছে। চাউল আছে, দাইল আছে, বাজৰা আছে, চয়াবিন আছে, ৰাগী আছে, খাব পৰা তেল আছে, মছলা আছে আৰু ভিটামিন আৰু মিনাৰেলৰ মিশ্ৰণ আছে। অৰ্থাৎ এই পেকেটত আমাৰ গোটেইখিনি বস্তু দিয়াই আছে আৰু এইখিনি কেনেদৰে প্ৰস্তুত কৰিব লাগে এইখিনি গোটেইখিনি যদি বুজাব যাওঁ অকমান হ'লেও সময় বেছি লাগিব, গতিকে মই ইমান দূৰ ক'ব বিচৰা নাই। বোলক এই খাদ্যনো আমি কেনেকৈ প্ৰস্তুত কৰিব লাগে তালৈ আগবাঢ়িছোঁ। এই খাদ্য কিন্তু প্ৰস্তুত কৰোঁতে আমাৰ বেলেগ একো বস্তুৰে দৰকাৰ নাই। আমি প্ৰথমতে কি কৰিব লাগিব, নিজৰ হাত পৰিষ্কাৰকৈ ধুই ল'ব লাগিব আৰু যি বাচনত বনাম সেই বাচনটো ভালকৈ পৰিষ্কাৰ কৰি ধুই ল'ব লাগিব। তাৰপিছত সেই বাচনত আমি যিমান মানুহৰ কাৰণে প্ৰস্তুত কৰিম সেই হিচাপে পানী ল'ম। কিন্তু এই খাদ্য প্ৰস্তুত কৰোঁতে অকমান হ'লেও আপোনালোকে মনত ৰাখিব যে যিহেতু এইখিনি অকমান হ'লেও সিদ্ধ হ'ব লাগিব আৰু যিহেতু অকমান গুড়িৰ নিচিনা, গতিকে পানী বেছিকৈ টানিব, গতিকে অকমান পানী বেছিকৈ দিব। আৰু পানীখিনি যেতিয়া উতলি থাকিব তেতিয়া আপোনালোকে অলপ অলপ সেই পাউডাৰখিনি দিব, আৰু পাউডাৰটো নহয় অকমান হ'লেও গুড়ি আছে, সেই বস্তুখিনি আপোনালোকে এহাতেৰে হয়তো দিব আৰু আন হাতেৰে লৰাই থাকিব। লৰাই থকাৰ পিছত একেবাৰে সোনকালে লৰাব, নহ'লে হয়তো এইখিনি গোট মাৰি যাব পাৰে। তাৰপিছত আঁচ কমাই দি অকণমান ঢাকি যদি ৰাখোঁ, অকণমান পিছত 7-8 মিনিটমান পিছত যদি মানে এনেকৈ ঢাকি ৰখা যায়, তাৰপিছত দেখা যাব যে খাদ্যখিনি ধুনীয়াকৈ সিজি গৈছে। আৰু এই খাদ্যখিনি যদি আমি গৰমে গৰমে পৰিৱেশন কৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ প্ৰয়োজনীয় যিখিনি পুষ্টি থাকে সেই পুষ্টিখিনি আমি গোটেইখিনি পাম। কিন্তু যদি বেছি সময় ৰাখি দিয়া হয় বা বেছি ঠাণ্ডা কৰি খোৱা হয়, মই ঠাণ্ডা মানে একেবাৰে গৰমে গৰমে খাবলৈ কোৱা নাই, জাষ্ট মানে যাতে এইখিনি বস্তু আমাৰ বেছি দেৰিলৈকে ৰাখিব নালাগে,
আধা ঘণ্টাৰ ভিতৰতে যাতে খাই শেষ কৰিব পাৰি এনেকৈ মানে কৰিব লাগে। বেছি সময় থৈ দিলে পুষ্টিখিনি গুচি যায়। গতিকে আপোনালোকে বুজি পালে যে এইখিনি খাদ্য আমি কিন্তু যিহেতু ৰেডি টু মিট, ৰেডি টু কুক, গতিকে আমাৰ পানী গৰম কৰিম আৰু বস্তুখিনি দিম। তাত এক্সট্ৰা নিমখ হালধি একো দিবলৈ দৰকাৰ নাই, তেল চেল একো দিব দৰকাৰ নাই। কিন্তু মই এইখিনি ক্ষেত্ৰতে আপোনালোকক প্ৰস্তুত প্ৰণালী আৰু এটা অকণমান ক'ব বিচাৰিছোঁ। যদি আপোনালোকে আৰু অকণমান বেছি টেষ্টিকৈ বনাব খোজে বা আপোনালোকে নিজে হয়তো এইখিনি খাব বিচাৰে, তেতিয়াহ'লে কিন্তু আপোনালোকে এইখিনি কি কৰিব পাৰে, অকণমান তেলত পিঁয়াজ দি অকণমান ভাজি ল'লে, ভাজি লোৱাৰ পিছত এই যিখিনি আমাৰ ইনষ্টেণ্ট দাল খিচিৰি আছে সেইখিনি অকণমান তাতে দি অকণমান ভালকৈ লৰাই ল'লে। তাৰপিছত এইফালে এটা হয়তো কেৰাহীত পানী বেছিকৈ উতলাই ল'লে। উতলাই লোৱাৰ পিছত এই বস্তুখিনি যদি আপোনালোকে অলপ অলপকৈ ঢালি দিয়ে, তেতিয়াহ'লে কিন্তু যাতে গোট মাৰি নধৰে তেনেকৈ ঢালি দিয়াৰ পিছত অকণমান কি কৰিব, ঢাকি ৰাখিব সিদ্ধ হোৱালৈকে। তাৰপিছত এইখিনি নমাব, চাব এইখিনিও কিন্তু খাবলৈ বহুত টেষ্টি হয়। গতিকে বাইদেউসকল, আপোনালোকে নিশ্চয় ইনষ্টেণ্ট দাল খিচিৰি প্ৰস্তুত কেনেকৈ কৰিব লাগে সেইখিনি আপোনালোকে বুজি পালে, আৰু কিয়নো চৰকাৰে এইটো যোগান ধৰিলে সেইখিনিও আপোনালোকে বুজি পালে। আৰু আপোনালোকে নিশ্চয় এইখিনি এতিয়া আপোনালোকৰ যিখিনি বেনিফিচিয়াৰী, সেই বেনিফিচিয়াৰীখিনিকো অকণমান বুজাই দিয়াত হয়তো সহজ হ'ব যে আমাৰ ইনষ্টেণ্ট দাল খিচিৰি আচলতে বেয়া বস্তু নহয়, এইটো আমাৰ কাৰণে বহুত উপযোগী হয়, শৰীৰৰ কাৰণে বহুত উপকাৰী হয়। আৰু আমাৰ উপকাৰৰ কাৰণেই চিন্তা কৰি এই দাল খিচিৰিখিনি কিন্তু ফৰ্টিফাইড কৰা হৈছে। লগতে ইয়াতে যিখিনি উপাদান আছে সেই উপাদানখিনি আমাৰ শৰীৰৰ কাৰণে বহুতেই প্ৰয়োজনীয়। গতিকে বাইদেউসকল, ভিডিঅ'টো চাই যদি আপোনালোকৰ অকণমান হ'লেও কামত আহে, তেনেহ'লে নিশ্চয় মোৰ এই চেষ্টা সফল হ'ব বুলি ধৰিলে মোৰ এই ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ। ধন্যবাদ।